মৰাণ আৰক্ষী থানা সমিতিৰ উদ্যোগত এশ ছাব্বিছটা গাঁওৰক্ষী বাহিনীক মুঠ পোন্ধৰশ গছপুলি বিতৰণৰ শুভাৰম্ভ কৰে আৰক্ষী চক্ৰ পৰিদৰ্শক আৰু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই। শুকুৰবাৰে দিনৰ এঘাৰমান বজাত ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানা সমিতিৰ উদ্যোগত অমৃত বৃক্ষ আন্দোলনৰ উপলক্ষে মৰাণ আৰক্ষী থানা অন্তৰ্গত গাঁওৰক্ষী বাহিনীসমূহক গছপুলি বিতৰণ কৰা হয়। এশ ছাব্বিছটা গাঁওৰক্ষী বাহিনীক মুঠ পোন্ধৰশ গছপুলি বিতৰণ কৰা হয়। গছপুলি বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পংকজ উপাধ্যায় আৰু আৰক্ষী চক্ৰ পৰিদৰ্শক নীলকমল বৰুৱাই। আগন্তুক 17 ছেপ্টেম্বৰত 1 কোটি গছপুলি ৰোপণেৰে কৰি বিশ্ব অভিলেখ গঢ়া লক্ষ্য নিৰ্মাণ কৰিছে ৰাজ্য চৰকাৰে। ইয়াৰ অংশস্বৰূপে আজি মৰাণ আৰক্ষী থানাত গছপুলি বিতৰণ কৰা হয়। আজি অসম চৰকাৰৰ নেতৃত্বত যিটো 1 কোটি বৃক্ষৰোপণৰ যি পুলি কাৰ্যসূচী, সেই কাৰ্যসূচী আজি মৰাণ থানাৰ কমিটিৰ যুগত প্ৰতিখন গাঁওৰক্ষী বাহিনীলৈ আজি বৃক্ষৰোপণৰ পুলি আজি বিতৰণ কৰা হৈছে। আৰু প্ৰতিখন গাঁওৰক্ষী বাহিনীয়ে যাতে 17 ছেপ্টেম্বৰ দিনা সকলোকে মানে অসম চৰকাৰৰ যি পদক্ষেপ লৈছে, সেই পদক্ষেপৰ কাৰ্যসূচীত সুন্দৰভাৱে সফল ৰূপায়ণ কৰিবৰ বাবে আজি আমাৰ পুলি বিতৰণ কৰা হৈছে। আমাৰ সভাত উপস্থিত আছিল আমাৰ মান চক্ৰ পৰিদৰ্শক শ্ৰীযুত নীলকমল বৰুৱা ছাৰ, আমাৰ আৰক্ষী পৰিদৰ্শক পংকজ উপাধ্যায় ছাৰ, আৰু আমাৰ নাগৰিক সমিতিৰ জ্যেষ্ঠ বাইদেউ আমাৰ পবিত্ৰ চুতীয়া ডাঙৰীয়া আৰু আমাৰ ভোৱালী ছাৰকে ধৰি সকলো গণ্যমান্য ব্যক্তি আমাৰ মাজত উপস্থিত আছিল। আপোনাৰ 126খন গাঁওৰক্ষী বাহিনী আমাৰ আছে আৰু সকলোকে আজি প্ৰায় মানে 25টাকৈ এটা পুলি আমি বিতৰণ কৰা হৈছে। আজি মুঠ পুলি আমাৰ প্ৰায় 1500মান পুলি হ'ব।